এভৰিৱান আহকচোন আজি আমি 2025 14 ফেব্ৰুৱাৰীৰ পৰা 20 ফেব্ৰুৱাৰীলৈ অসম ট্ৰিবিউন নিউজপেপাৰখনত অহা কিছু গুৰুত্বপূৰ্ণ তথ্য ডিছকাছ কৰোঁ যেহেতু এইকেইদিন মোৰ প্ৰব্লেমৰ কাৰণে মই ভিডিঅ' দিব পৰা নাছিলোঁ এনালাইচিছ দিব পৰা নাছিলোঁ তো সেইবাবে এটা এইকেইদিনত মাৰ্জ কৰি এটা ভিডিঅ' লৈ আহিছোঁ ইয়াৰ PDF বা অসম গভৰ্ণমেণ্টৰ আন কোনো এক্সামৰ বাবে আপোনালোকক যদি ফ্ৰী মেটেৰিয়েলছ বা ফ্ৰী গাইডেন্সৰ প্ৰয়োজন তলত দিয়া ডেছক্ৰিপশ্যন বক্সৰ টেলিগ্ৰাম চেনেলৰ লিংকটো যাতে ক্লিক কৰে আহকচোন আমি ষ্টাৰ্ট কৰোঁ আজিৰ ছেগমেণ্টটোৰ প্ৰথমটো আৰ্টিকল হ'ল গাৰ্ডিয়ানছ অফ আছাম স্পিৰিচুৱেল হেৰিটেজ তো এই যি আৰ্টিকলটো এই আৰ্টিকলটো সত্ৰৰ ওপৰত আহিছে সত্ৰ আৰু এই সত্ৰৰ উদাসীন ভকতসকলৰ ওপৰত আহিছে তেখেতলোকৰনো কি প্ৰব্লেম হৈছে কেনেকুৱা এতিয়া আজিকালিনো কি প্ৰব্লেম হৈছে কি চেলেঞ্জেছ হৈছে এই ওপৰতে এই আৰ্টিকলটো আহিছে তো চাওঁ আহক কি কৈছে আৰ্টিকলটো Udasin Satras of Assam and their challenges. Role of Satras. Satras are key institution in preserving Assam's spiritual, cultural heritage rooted in teachings of Srimanta Sankardev and Madhavdeva. So, Mahapurush Srimanta Sankardev আৰু মাধৱদেৱৰ নেতৃত্বত এই সত্ৰসমূহ অসমত গঢ় লৈ উঠিছিল আৰু ই কি হয় আমাৰ অসমীয়াৰ যি কালচাৰ ট্ৰেডিশ্যন এইবোৰ সত্ৰসকলে প্ৰিজাৰ্ভ কৰি ৰাখিছে তো ইয়াৰে কালচাৰ ট্ৰেডিশ্যন হেৰিটেজ আমাৰ অসমীয়াৰ সকলোৰে এই সত্ৰসমূহ চিম্বল হয় তো উদাসীন এই সত্ৰসমূহৰ ভিতৰত কিছুমান এনেকুৱা সত্ৰ আছে উদাসীন সত্ৰ মোষ্টলি ইন মাজুলী দ্য হাউচ অফ চেলিব্ৰেট ভাকাৰ্ছ ডেডিকেটেড টু মনাষ্টিক লাইফ তো এই উদাসীন সত্ৰসকলত কি হয় চেলিব্ৰেট ভকতসকল থাকে ডেডিকেট টু এ মনাষ্টিক লাইফটো ঘৰুৱা যি গৃহস্থ ত্যাগ কৰি যিসকল ভকত গোটেই লাইফটোৰ কাৰণে চেলিব্ৰেট হৈ থাকে সেইসকলক কি কয় উদাসীন সেইসকল থকা সেই ভকতসকল থকা সত্ৰবোৰক উদাসীন সত্ৰ বোলা হয় আৰু এইবোৰ মোষ্টলি মাজুলীত আছে Udasin Satras are at a crossroad facing existential threats due to demographic and economic shift. তো এই উদাসীন সত্ৰসমূহৰ এতিয়া বহুত এটা ক্ৰছ মানে এটা বহুত দুবিধাত আছে এক্সিষ্টেঞ্চিয়েল থ্ৰেট তেখেতলোকৰ যি এক্সিষ্টেঞ্চ তাতে থ্ৰেট আহিছে বিপদ আহিছে কিয় ডিউ টু ডেমগ্ৰাফিক মানুহৰ পপুলেশ্যনৰ ষ্ট্ৰাকচাৰ চেঞ্জ হোৱাৰ লগতে আমাৰ ইকনমিক এক্টিভিটিবোৰ বাঢ়ি অহা হৈছে ইকনমিক এক্টিভিটি ডাইভাৰ্চিফাই হৈছে তাৰ বাবে এই উদাসীন সত্ৰসমূহ কি হৈছে এক্সিষ্টেঞ্চিয়েল থ্ৰেট ফেচ কৰিছে তো তাৰ বাবে কি লাগে কৈছে আৰ্জেণ্ট ইণ্টাৰভেনশ্যন ফ্ৰম দ্য গভৰ্ণমেণ্ট এণ্ড কালচাৰেল বডিজ এণ্ড ছ'চাইটি নিডেড টু প্ৰিজাৰ্ভ দিছ লিভিং হেৰিটেজ তো এই যি লিভিং হেৰিটেজ তো আমাক আৰ্লিয়েষ্ট গভৰ্ণমেণ্টৰ অতি সোনকালে গভৰ্ণমেণ্টৰ ইণ্টাৰভেনশ্যন লাগে এণ্ড বিভিন্ন কালচাৰেল বডিজ এণ্ড ছ'চাইটিৰ ইণ্টাৰভেনশ্যন সহযোগ মতে আমি এই আমাৰ যি লিভিং হেৰিটেজ তাকে প্ৰিজাৰ্ভ কৰিব পাৰিম তো প্ৰব্লেমছবোৰ চাওঁ আহক কি হৈছে এতিয়া কাৰেণ্ট ষ্টেটাছ কি হৈছে around 700 Udasin Bhakats exist in Assam among which 560 in Majuli around 700 Udasin Bhakat আছে অসমত তাৰে 560 কিমান আছে আৰু 560 ক'ত আছে মাজুলীত আছে Bhakat live in Bohas residential quarters and under a Burha Bhakat or Guardian Bhakat for guidance. So, Burha Bhakat বা Guardian Bhakat হয় তেখেতলোকৰ আণ্ডাৰত এই ভকত উদাসীন ভকতসকল থাকে আৰু ক'ত থাকে তেখেতলোকৰ যোনটো ঘৰত থাকে তেখেতলোকক কি কোৱা হয় বহা বুলি কোৱা হয় A survey of 476 Bhakats from 6 Satras revealed that declining trend in participation. তো এটা যি সাৰ্ভে কৰা হৈছিলে তাত সাৰ্ভেত কি ওলোৱা হৈছে যে পাৰ্টিচিপেশ্যন এই ভকতসকলৰ যি পাৰ্টিচিপেশ্যন নতুন ভকত আহি যি জইন কৰে এয়া ডিক্লাইন হৈ আহিছে কিয় ডিক্লাইন হৈছে চাওঁ Aging population 59% of Bhakats উদাসীন ভকতস above 56 years while only 7% age 16 to 30 59% ভকতসে কি হৈছে 56 yearsতকৈ বেছি তাৰ যি উদাসীন ভকতৰ যি পপুলেশ্যন বুঢ়া হৈ উঠিছে আৰু only 7% কিমান আছে young age আছে 16 to 30 declining interest fewer young individuals are joining monastic lifestyles তো আগতে কি হৈছিলে আমাৰ জইণ্ট ফেমিলিজ আছিলে জইণ্ট ফেমিলিজ আছিলে তো জইণ্ট ফেমিলিজত ল'ৰা ছোৱালীও বহুত আছিলে তো কি হয় প্ৰত্যেক
প্ৰায়ে ঘৰবোৰৰ পৰা কি হয় এজন বা এজন মাক দেউতাকবোৰে এই কি কৰে সত্ৰলৈ পঠাই দিয়ে সত্ৰৰ লাইফষ্টাইলত থাকিবলৈ বা সত্ৰৰ নিয়ম কানুনবোৰৰ থাকিবলৈ পঠাই দিয়া হয় সত্ৰ জইন কৰে মানে তো কি হয় এয়া অতিকৈ গৌৰৱৰো বিষয় ঘৰখনৰ কাৰণেও ভাল হয় হেয়া মানুহৰ অতিকৈ ভক্তিপৰায়ণ হয় মানুহবোৰতো পঠাই দিয়ে কিন্তু আজিকালি যিহেতু আমাৰ নিউক্লিয়াৰ ফেমিলি হৈ গৈছে নিউক্লিয়াৰ ফেমিলি হোৱাৰ লগে লগে মানুহৰ পৰিয়াল বৰ্গও কমি আহিছে ল'ৰা ছোৱালীও কমি আহিছে তো সেইকাৰণে এই জইনিং মানে যি পাৰ্টিচিপেশ্যন নতুন জইনি এইবোৰ কম হৈ আহিছে Economic constraints, Sattras traditionally relied on agriculture but now face financial struggles, pushing bhakats to seek alternative incomes. তো কি হৈছে এই সত্ৰসমূহে স্পেচিফিকেলি কি কৰে এগ্ৰিকালচাৰ খেতি বাতি কৰি তাৰ পৰাই খাই তেখেতলোকে জীৱন নিৰ্বাহ কৰে বাট এতিয়া যিহেতু আপোনাৰ দাম দৰৰ পৰা আৰম্ভ কৰি সকলো বাঢ়ি আহিছে খেতি পথাৰো কমি আহিছে তো কি হৈছে এই সত্ৰৰ ভকতসকলে ফাইনেন্সিয়েল ষ্ট্ৰাগলছ ইকনমিক ষ্ট্ৰেইনছ হৈছে অভাৱ অনাটন এইবোৰৰ অভাৱ অনাটন হৈছে ফাইনেন্সিয়েল ষ্ট্ৰাগল হৈছে পুছিং দ্য ভকতছ টু ছিক অল্টাৰনেটিভ ইনকামছ তো লাহে লাহে কি হৈছে ভকতসকলে অল্টাৰনেটিভ ইনকামৰ পাথ বিচাৰিব লগা হৈছে ফৰ এক্সাম্পল সত্ৰীয়া আগতে কি হয় সত্ৰীয়া ষ্ট্ৰিক্টলি পাৰফৰ্ম কৰা হয় সত্ৰত পাৰফৰ্ম কৰা হয় ভকতসকলে সত্ৰীয়া নাচে এই অতি ভক্তিভাৱেৰে নচা হয় এতিয়া কি হৈছে লাহে লাহে ভকতসকলে এই সত্ৰীয়াৰ প্ৰাইভেট টিউশ্যনছো দিব লগা হৈছে কেলে তেখেতলোকক অল্টাৰনেটিভ ইনকাম চ'ৰ্চ লাগে হয়নে জীৱন নিৰ্বাহ কৰিবলৈতো ইনকাম চ'ৰ্চ লাগিব তো লাহে লাহে টিউশ্যনছ এনেকুৱা দিব লৈছে আৰু সত্ৰত অকল সত্ৰীয়া নাচেই নচনাই বৰগীতো গোৱা হয় তো এইবোৰ টিউশ্যনছ দিব লৈছে তো সেয়াই কৈছে অল্টাৰনেটিভ ইনকামছ পাত যোনটো আগতে অকল ভক্তিৰ বাবে ইউজ কৰা হৈছিলে ভক্তিৰ বাবে সত্ৰীয়া নচা হৈছিলে বৰগীত গোৱা হৈছিলে এতিয়া কি হৈছে কমাৰ্চিয়েল পাৰপাছৰ কাৰণে অল্টাৰনেটিভ ইনকামৰ বাবে কমাৰ্চিয়েল পাৰপাছৰ কাৰণেও এতিয়া এই সত্ৰীয়া শিকাব লগা হৈছে বৰগীত শিকাব লগা হৈছে vacant roles only 3 to 4% of key position in Sattras are filled weakening the institutional structure to key positions যি বুঢ়া ভকতৰ যি পজিশনছবোৰ only 3 to 4% কি হৈছে এই পজিশনত মানুহ আছে আৰু এতিয়া মানুহো নোহোৱা হৈছে হেড কৰিবলৈ মানে হেড বনিবলৈ বা সত্ৰখনক এটা পাথ দেখুৱাই আগবঢ়াই নিবলৈও হেডৰ পজিশন ভেকেন্ট হৈ উঠিছে তো এইভাবে কি হৈছে উইকেনিং অফ ইনষ্টিটিউশনাল ষ্ট্ৰাকচাৰ যদি এজন হেডৰ কি হয় কোনোবা যদি হেড এটা পজিশন হেড সকলে কি কৰে যিকোনো ইনষ্টিটিউশনৰ হেড সকলে কি হয় ৰুলছ এণ্ড ৰেগুলেশ্যনবোৰ চাইনে ৰুলছ এণ্ড ৰেগুলেশ্যন যাতে ইনষ্টিটিউশনটোত ভালকে ফলো কৰিছে নে হেয়া মনিটৰ কৰে তো যেহেতু যেতিয়া হেডৰ পজিশন যেতিয়া খালি থাকে তেতিয়া কি হয় অটোমেটিকলি ইনষ্টিটিউশনৰ হে ষ্ট্ৰাকচাৰটো উইক হৈ আহে ঠিক তেনেদৰে সত্ৰসকলৰ লগতো সেম কন্ডিশন হৈছে সেম ঘটনা হৈছে তো যেহেতু এই পজিশনছ কি পজিশনছো 3 to 4% কি পজিশনছ ইন Sattras are filled বাকি যেহেতু খালি আছে তাৰ বাবে কি হৈছে লাহে লাহে এই ইনষ্টিটিউশনাল ষ্ট্ৰাকচাৰ অফ Sattras are weakening Changing family dynamics jintu মই অলপ আগতে কলো shift to nuclear families lower birth rates has reduced the number of children joining Sattras to family হকলো আগতে যি সত্ৰৰ কি কৰা হৈছিলে প্ৰত্যেকটো ফ্যামিলিৰ পৰা এজন লৰা এনেকা দিয়া হৈছিলে সত্ৰৰ লাইফষ্টাইল জয়েন কৰিবলৈ দিয়া হৈছিলে আৰু এতিয়া যেহেতু নিউক্লিয়াৰ ফ্যামিলিজ আহিছে লোৱাৰ বাৰ্থ ৰেট হ'ল এতিয়া লাহে লাহে নহা হ'ল সেইকাৰণে সত্ৰৰ পপুলেশ্যন লাহে লাহে কমি আহিছে উদাসীন সত্ৰৰ Solution kinu yar solution no kinu hobo sahok scholarships and fellowships financial support to bhakats based on age and expertise to koise bibhinno dhoroner scholarship dibole koise jate tekhet loke nijor skills develop kore hotror ji hokol bhakare skills develop koribo pare fellowship financial support for bhakats based on age and expertise tekhet loke bibhinno dhoroner degree lobole ba pohibole hunibole scholarship fellowships এনেকুৱা ধৰণৰ steps লব পাৰে economic assistance funding for Sattras to sustain rituals and preserve manuscripts to economic assistance দিব কৈছে যাতে তেখেতলোকে আমাৰ যি ট্ৰেডিশন হেৰিটেজ ৰিচুৱেলছ বোৰ হেবোৰ প্ৰিজাৰ্ভ কৰিব পাৰে আৰু প্ৰিজাৰ্ভ manuscripts যিবোৰ manuscripts আছে পুথিসমূহ আছে আমাৰ পুৰণা দিনৰ পুথিসমূহ আছে হেকিনিও প্ৰিজাৰ্ভ কৰিব পাৰে তাৰ বাবে সত্ৰবোৰক ফান্ডিং দিব কৈছে এটা দিব কৈছে ফাইনান্সিয়েল সাপোৰ্ট টু দা ভকটস বেসড অন এজ এণ্ড এক্সপাৰ্টিজ স্কলাৰশিপ ফেলোশিপছ দিব কৈছে আৰু সত্ৰকো ফান্ড দিব কৈছে যাতে সত্ৰবোৰ নিজে সাস্টেইন কৰিব পাৰে
গভৰ্ণমেণ্ট ইনভলভমেণ্ট কি কৈছে প্ৰপ'জেল ফৰ এ ডাইৰেক্টৰেট অফ ছাত্ৰাছ এফেয়াৰ্ছ টু অভাৰচি দ্য ডেভেলপমেণ্ট ৱাইল মেইনটেইনিং দ্য অট'নমি তো কি কৈছে গভৰ্ণমেণ্টক ইনভলভমেণ্ট এটা ষ্টেপ প্ৰপ'জ কৰিছে যে এটা ছেপাৰেট এটা ডিপাৰ্টমেণ্ট অৰ ডাইৰেক্টৰেট ক্ৰিয়েট কৰিব কৈছে যি কি কৰিব সত্ৰৰ এই যে পইচাসমূহ দিয়া হৈছে ইকনমিক এছিষ্টেঞ্চ যদি দিয়ে স্কলাৰশ্বিপ ফেল'শ্বিপ এই সকলোসমূহ সত্ৰৰ যি বিষয় সেইবোৰ অভাৰচি কৰিব ডেভেলপমেণ্ট কেনেকৈ হৈছে প্ৰপাৰ ফাণ্ড ইমপ্লিমেণ্টেশ্যন হৈছে কি নাই হোৱা ৰিয়েল টাইমত কাম হৈছে কি নাই হোৱা এইবোৰ চব চাবলৈ এটা ডাইৰেক্টৰেট অফ ছাত্ৰাছ এফেয়াৰ্ছ বনাবলৈ কৈছে আৰু ছাত্ৰ সমন্বয় সমিতি এ ৰেগুলেটৰী বডি টু এনচিয়'ৰ অথেণ্টিক প্ৰিজাৰ্ভেশ্যন অফ সত্ৰীয়াছ ট্ৰেডিশ্যন সত্ৰীয়া যিহেতু এটা ক্লাছিকেল ডান্স হয় তো এটা সমিতি বনাব কৈছে সত্ৰ সমন্বয় সমিতি বনাব কৈছে ইট উইল এক্ট এজ এ ৰেগুলেটৰী বডি কামবোৰনো ভালকৈ হৈছেনে নাই হোৱা অথেণ্টিক প্ৰিজাৰ্ভেশ্যন অফ সত্ৰীয়া হৈছেনে নাই হোৱা চাবলৈ এই বডিটো বনাব কৈছে ৰেচিডেঞ্চিয়েল স্কুল ইন মাজুলী এ মডাৰ্ণ ইকো ফ্ৰেণ্ডলি স্কুল ইণ্টিগ্ৰেটিং সত্ৰীয়া টিচিংছ উইথ ফৰ্মেল এডুকেশ্যন ফৰ্মেল এডুকেশ্যনৰ লগতে যাতে সত্ৰীয়া টিচিঙো সত্ৰীয়া টিচিঙো যাতে ইণ্টিগ্ৰেট কৰাকৈ এটা কি কৈছে এখন মডাৰ্ণ ইকো ফ্ৰেণ্ডলি স্কুল মাজুলীত বনাব কৈছে তাত ফৰ্মেল এডুকেশ্যনো দিয়া হ'ব লগতে সত্ৰীয়াও শিকোৱা হ'ব স্পেচিফিকেলি সত্ৰীয়াৰ ওপৰত সত্ৰীয়া বা বৰগীতো বুলি ধৰি লওক সেইবোৰ শিকোৱা হ'ব কৰ্পাছ ফাণ্ড ফাইনেন্সিয়েল বেকিং ফৰ এটলিষ্ট 10 years টু ছাষ্টেইন এফৰ্টছ তো এটা ফাণ্ড বনাব কৈছে এটা কৰ্পাছ ফাণ্ড বনাব কৈছে য'ত কি দিছে 10 yearsৰ কাৰণে ইয়াত কৰ্পাছ ফাণ্ডটো কি গভৰ্ণমেণ্টে বনাব তাত ফাণ্ড দিব গভৰ্ণমেণ্টে কিনে দিব গভৰ্ণমেণ্টে ফাণ্ড দিব আৰু এই ফাণ্ডটোৱে কিমান 10 বছৰ এটলিষ্ট 10 বছৰ লাষ্ট কৰাকৈ গভৰ্ণমেণ্টে ফাণ্ড মানে এটা প্ৰপ'জেল দিছে আৰু যাতে গভৰ্ণমেণ্ট 10 বছৰ লাষ্ট কৰাকৈ গভৰ্ণমেণ্টে ফাণ্ড দিব কৈছে যাতে কি হয় যাতে এই ডেভেলপমেণ্টবোৰ কৰি থাকোঁতে যাতে মাজতে ফাণ্ড যদি ষ্টপ হৈ যায় কি হ'ব ইৰেগুলাৰিটিছ হ'ব নে কামবোৰ বন্ধ হৈ যাব তো সেইকাৰণে এটা কৰ্পাছ ফাণ্ড ক্ৰিয়েট কৰিব কৈছে তো নেক্সটটো আৰ্টিকল চাওঁ আহক প্ৰেচিডেণ্টছ ৰুল ক্লেম্পড ইন মণিপুৰ তো আমি সকলোৱে জানো মণিপুৰত কি হৈছে প্ৰেচিডেণ্ট ৰুল ইম্প'জ হৈছে তো এইটো প্ৰেচিডেণ্ট ৰুল আণ্ডাৰ কোনটো আৰ্টিকলত হৈছে আৰ্টিকল 356 president rule or state emergency Manipurot imposed hoise under article 356 as the state government deemed unable to function as per the constitution failure of article 356 at ketia hoy failure of constitutional machinery in state jetia hoy jetia ekhon state government unable to function as per the constitutional mote jeta state government function koribo noare তেতিয়া আণ্ডাৰ আৰ্টিকল 356 কি কৰা হয় ষ্টেট ইমাৰ্জেঞ্চি বা প্ৰেচিডেণ্টছ ৰুল ঘোষণা কৰা হয় নেক্সট চাওঁ আহক পেংগোলিন স্মাগলিং অন দ্য ৰাইজ ইন নৰ্থ ইষ্ট এইটো হ'ল পেংগোলিন তো ইয়াৰ যোনটো ইলিগেল স্মাগলিং নৰ্থ ইষ্টত বহুত বাঢ়ি গৈছে ইয়াৰ এইখিনি এই ইলিগেল ট্ৰাফিকিঙৰ ওপৰতে এটা APSC লাষ্ট ইয়েৰত এটা কুৱেশ্যন আহিছিলে নট এভৰিৱান ট্ৰেভেল বাই চইচ এনেকুৱা ধৰণৰ এটা কুৱেশ্যন আহিছিলে এইটো ইয়াৰ ওপৰতে আহিছিলে ইলিগেল যি ট্ৰাফিকিং হয় জীৱ জন্তু আপুৰুগীয়া জীৱ জন্তুবোৰৰ তাৰ ওপৰতে আহিছে তো পেংগোলিন কনজাৰ্ভেশ্যন ক্ৰাইচিছ ইন নৰ্থ ইষ্ট ইণ্ডিয়া পেংগোলিন কনজাৰ্ভেশ্যন ক্ৰাইচিছ ইন নৰ্থ ইষ্ট ইণ্ডিয়া ৱৰ্ল্ড পেংগোলিন ডে এলাৰ্ট কনজাৰ্ভেশ্যনিষ্ট ৱাৰ্ন এ চিভিয়াৰ ক্ৰাইচিছ অফ পেংগোলিনছ ইন আছাম ইন নৰ্থ ইষ্ট কি হৈছে এই পেংগোলিনৰ এই ছালটোত বহুত মেডিচিনেল ভেলুজ আছে বুলি বিলিভ কৰা হয় মানে এটা চাউথ ইষ্ট এছিয়া বা চাইনাত মানে এইটোত বহুত মেডিচিনেল ভেলুজ আছে বুলি বিলিভ কৰা হয় সেইকাৰণে এইটোক ধৰি বহুত সেইবোৰ কাণ্ট্ৰিজৰ কাৰণে এক্সপৰ্ট কৰা হয় Most trafficked mammal, Chinese pangolin and Indian pangolin are heavily exploited. Etu ki hoise most trafficked mammal buli koa hoy. Chinese pangolin and Indian pangolin yar scientific name to apnaloke sai lobo prelims ot ketiaba ahibo pare. Despite protection under Schedule 1 of Wildlife Protection Act 1972 amended in 2022. To amar India ki di hoise Wildlife Protection Act 1972 under Schedule 1 ot rakha hoise mane highest protection dia hoise but even then
আৰু ক্ৰিটিকেলি এন্ডেঞ্জাৰ্ড ষ্টেটাছ ক'ত আছে IUCN ৰেড লিষ্টত ক্ৰিটিকেলি এন্ডেঞ্জাৰ্ড ষ্টেটাছ আছে আৰু ইমান বেছি প্ৰটেকশ্যনৰ পাছতো কি হৈছে যি পোচিং ইলিগেল পোচিং কণ্টিনিউছ ইলিগেল পোচিং ষ্টিল আমাৰ প্ৰেজেণ্ট আছে ষ্টিল হৈ আছে ইমান আমাৰ হায়েষ্ট প্ৰটেকশ্যন দিয়া পাছতো illegal trade and poaching 342 trafficking incidents reported in India between 2018 to 2022 involving 1200 pangolins তো এইটো আমি ডাটা কি কৰিব পাৰো কোড কৰিব পাৰো এটো ইম্পৰ্টেন্ট ডাটা হয় আৰু এটো প্ৰিলিমছ পাৰ্সপেক্টিভৰ কাৰণে ইম্পৰ্টেন্ট হয় কিহত আহে পেঙ্গোলিন টু ক্ৰিটিক্যালি এন্ডেঞ্জাৰ্ড আৰু ইণ্ডিয়াৰ Schedule 1 Wild Life Protection Actৰ ভিতৰত আহে Northeast India, particularly Assam, Arunachal Pradesh and Manipur identified as key trafficking hub. Amar yar pora Assam, Arunachal Pradesh and Manipur pora highest trafficking hoy. Local hunters driven by high profit scales from one pangolin can provide up to 4 months of income. Yar jihetu is GA saltur mane ki hoy bahut besi income hoar karone ki koise হাই প্ৰফিটছ বহুত ডিমান্ড আছে মাৰ্কেটত বহুত ডিমান্ড আছে সেই কাৰণে আৰু বেছি ইমান ৰেষ্ট্ৰিকশন থকা পাছতো প্ৰটেকশন থকা পাছতো এটো পোচিং হৈ আছে হাইয়েষ্ট কি কৈছে ইয়া most traffic mammal বুলি কোৱা হৈছে কাৰণে law enforcement and crackdown several poachers and traders arrested but international trafficking network persist as I said etu ki hoy medicinal value ase boli jehetu bhoba hoy aru etu bahut medicinal value auspicious boli bhoba hoy he karone ki hoise jehetu jiman bahut law enforcement crackdowns hoise several poachers and traders were arrested but tothapiu international market ot yar imani dam aru imani demand hei babe ki hoise ei network to tothapiu চলি আছে আৰণ্যক এটো আমি এনজিও ইয়াৰ নাম আৰণ্যক এনজিওটো নাম শুনিয়ে থাকো এটা ইম্পৰ্টেন্ট আমি এথিক্সটো ইয়াৰ এক্সাম্পল দিব পাৰো আৰণ্যক এনজিওটো ইয়াৰ হিউম্যান এনিমেল কনফ্লিক্টত ইয়াৰ হিউম্যান এনিমেল কনফ্লিক্ট প্ৰিভেন্ট কৰাত আৰণ্যকৰ বহুতো ভূমিকা আছে বহুত স্টেপস লৈছে একচুয়ালি আৰণ্যক collaborates with the Sahastra Seema Bal SSB and border security agencies to enhance vigilance to a SSB ki horot collaborate koise aranyak namor NGO to logot collaborate kori vigilance security increase korat hohai korise but duitai cooperate korise aru ki koribole community surveillance and monitoring teams formed to involve the locals in anti poaching efforts community surveillance CSMT community surveillance and monitoring team গঠন কৰা হৈছে এই গিটা স্টেপস এ অতিকৈ ইম্পৰ্টেন্ট community surveillance and monitoring team গঠন কৰা হৈছে তাত কি কৈছে লোকেলছক ইনভলভ কৰিব লোকেল মানুহক ইনভলভ কৰিব এন্টি পোচিং অৰ জি ইলিগেল ট্ৰাফিকিং এন্টি পোচিং এফৰ্টছত লোকেল মানুহক ইনক্লুড কৰিব call for immediate action increase sensitization of law enforcement agencies in northeast India needed তো এই law enforcement যোনটো এজেন্সিজ আছে হেবুৰক কি কৰিব লাগে এৱাৰ কৰিব লাগে as well as আৰু বেছি ষ্ট্ৰং কৰিব লাগে stronger legal enforcement and border security অতিকৈ ষ্ট্ৰং কৰি তুলিব লাগে আৰু stronger legal enforcement laws বোৰ আৰু বেছিকে strictly implement কৰিব লাগে required to prevent illegal pangolin trade without urgent measures pangolin face the threat of extinction aru jodi amar urgent measure lua nohobo jodi lua nohoy অতিকৈ হুনকালে তো কি হ'ব এই পেঙ্গোলিনস বোৰ এদিন নহয় এদিন কি হ'ব এক্সটিংক্ট হৈ উঠিব আৰু ইয়াতে নট অনলি গভৰ্নমেন্ট মেজাৰ্স বাট অলসো আমাৰ লোকেল কমিউনিটিজ বোৰ কি হ'ব লাগে এৱাৰ হ'ব লাগে আমি নিজে মানুহ হিচাপে আমি আমাৰ নিজৰ সিভিক ডিউটি বোৰ আমি ফলো কৰিব লাগে হয়নে তো আমি মানুহবোৰৰ লোকেল কমিউনিটিজ পাবলিক কি হ'ব লাগে এৱাৰ হ'ব লাগে এৱাৰনেস আৰু আমি কি হ'ব লাগে যোনবোৰ আমাৰ এনিমেলস বোৰ কাৰণে কম্পেশন দেখাব লাগে যোনটো এটা আমাৰ ফান্ডামেন্টাল ডিউটিও হয় তো এইবোৰ যেতিয়া আমি ইনক্লুড কৰো তেতিয়া আমাৰ কি হ'ব এইবোৰ যেতিয়া সোসাইটিত আহি যায় মানুহ লগতে গভৰ্নমেন্ট এফৰ্টস বা এনজিও সিভিল সোসাইটি এফৰ্টস তেতিয়াহে কিবা এটা এনেকুৱা ধৰণৰ যি সোসাইটিৰ বেমাৰ বুলিয়ে কম এনেকুৱা যি ধৰণৰ সোসাইটিৰ ইলিগেল পোচিং কাইন্ড অফ সোসাইটিৰ যি বেমাৰসমূহ ঠিক কৰিবলে এনেকুৱা আমি সকলোৱে একেলগে জয়েন মানে সকলোৱে একেলগে কোঅপাৰেট কৰিব লাগিব
ইয়াৰ PDF বা অসম গভৰ্ণমেণ্টৰ আন কোনো এক্সামৰ বাবে আপোনালোকক যদি ফ্ৰী মেটেৰিয়েলছ বা ফ্ৰী গাইডেন্সৰ প্ৰয়োজন তলত দিয়া ডেছক্ৰিপশ্যন বক্সৰ টেলিগ্ৰাম চেনেলৰ লিংকটোত যাতে ক্লিক কৰে আহকচোন নেক্সট নিউজটো চাওঁ Recently, 𝑵𝒂𝒏𝒊𝒂𝒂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 𝒂
জাজ টু গুৱাহাটী হাইকোৰ্টটো আমি ৰিচেণ্টলি এটা সুপ্ৰিম কোৰ্টৰ এটা হয়তো জাজমেণ্ট সকলোৱে দেখিছোঁ নিউজত ৰিচেণ্টলি এটা সুপ্ৰিম কোৰ্টৰ জাজমেণ্টত কি কৰিছিলে যিহেতু ইমান পেণ্ডেঞ্চি অফ কেছ বাঢ়ি গৈছে তো এডিশ্যনেল এড হক জাজ এড কৰাৰ যি ৰুলছ ৰেগুলেশ্যন আছিলে অকণমান শিথিল কৰি দিছে তো সেইবাবে আমাৰ কি হৈছে এগৰাকী জুডিচিয়েল অফিচাৰ এজ এন এডিশ্যনেল জাজ কোৰ্ট এড হৈছে গুৱাহাটী হাইকোৰ্টত আৰু তেখেত কিয় ইম্পৰ্টেণ্ট তেখেতৰ নামটো শ্বি ইজ দ্য ফাৰ্ষ্ট women judge of high court from Nagaland নাগালেণ্ডৰ প্ৰথমগৰাকী women judge কোৰ হয় হাই কোৰ্টত তো য়াৰেঞ্জুংলা লংকুমেৰ মেম তো গুৱাহাটীৰ হাই কোৰ্টত এডিশ্যনেল জাজ হিচাপে এপইণ্ট হৈছে আৰু তেখেত হৈছে প্ৰথম women judge in high court from Nagaland অকণমান নামটো প্ৰনাউন্স কৰোঁতে ভুল হ'ব পাৰে তাৰ বাবে মোক ক্ষমা কৰিব next to Sahok, government and ASU agree on action plan. This news is significant for Assam's implementation of Clause 6 of the Assam Accord, which aims to protect and preserve the cultural, social and linguistic identity of Assamese people. তো আমি দেখিছিলোঁ যে কেইদিনমানৰ আগতে কেইবছৰমানৰ আগতে তো কি হৈছিলে জাষ্টিছ বি.কে. শৰ্মা কমিটি এটা জাষ্টিছ বি.কে. শৰ্মা কমিটি এটা এপইণ্ট কৰা হৈছিলে যে চাবলৈ যে এই ক্লজ 6 অসম একৰ্ডখনৰ যি ক্লজ 6টো আমিনো কেনেকৈ ইমপ্লিমেণ্ট কৰিব পাৰোঁ কেনেকৈনো আমাৰ অসমত ইমপ্লিমেণ্ট কৰিব পাৰোঁ তাকে ৰিপৰ্ট বনাবলৈ ৰিচাৰ্চ কৰিবলৈ এই জাষ্টিছ বি.কে. শৰ্মা কমিটিটোক দায়িত্ব দিয়া হৈছিলে আৰু এই কমিটিটোৱে এটা ৰিপৰ্ট তুলিছিলে পুৰা ৰিচাৰ্চ কৰি চাই মেলি এটা ৰিপৰ্টত 52টা ৰিকমেণ্ডেশ্যন ছাজেষ্ট কৰিছিলে আৰু এতিয়া ৰিচেণ্টলি আছাম গভৰ্ণমেণ্ট আৰু আছু একেলগে বহি তেখেতলোকে এই 52 ৰিকমেণ্ডেশ্যনৰ 38টা ৰিকমেণ্ডেশ্যনত এগ্ৰী হৈছে এইটো এটা ইম্পৰ্টেণ্ট তথ্য with discussion on the remaining 14 to continue until April to এতিয়ালৈকে 38টাৰ ওপৰত তেখেতলোকে এগ্ৰী হৈছে কেনেকেনো ইমপ্লিমেণ্ট কৰিব তাৰ ওপৰত এগ্ৰী হৈছে আৰু 14টাৰ ওপৰত কিছু ডিছকাশ্যন চলি আছে যেতিয়া নিউজ আহিব আমি আকৌ ওপৰ পঢ়িম তো লেংগুৱেজ পলিচিতনো কি কথাতনো এগ্ৰী কৰিলে চাওঁ হওক Government notification will be published in English and Assamese with Bengali in Barak Valley, Boro in BTR. তো কৈছে যে এতিয়াৰ পৰা যিমান গভৰ্ণমেণ্ট নটিফিকেশ্যন পাব্লিছ হ'ব কি হ'ব এইটো দুটা লেংগুৱেজত পাব্লিছ হ'ব ইংলিছ এজ ৱেল এজ আছামিজ এইটো বহুত ইম্পৰ্টেণ্ট হয় এইকেইটা ইংলিছ আৰু অসমীয়াত দুইটাতে পাব্লিছ হ'ব আৰু বাৰাক ভেলীত কি হ'ব বেংগলীত হ'ব আৰু বড়োলেণ্ড টেৰিটৰিয়েল ৰিজনত কি হ'ব বড়ো লেংগুৱেজত হ'ব Teaching Assamese as a subject will be mandatory in educational institutions. তো এতিয়া অসমীয়া শিকোৱা প্ৰত্যেকখন স্কুলত প্ৰত্যেকখন বিদ্যালয়ত কম্পালসৰি হ'ব আৰু will be mandatory in educational institution except for BTR আৰু BTR ৰিজনত তেখেতলোকৰ কাৰণে কি অপশ্যন থাকিব বড়ো বা আছামিজ এটা সাবষ্টিটিউট থাকিব মানে অল্টাৰনেটিভ থাকিব কোনটো ল'ব পাৰে তেখেতলোকৰ ইচ্ছা বড়ো আৰু আছামিজ দুইটা থাকিব History and Geography of Assam will be compulsory till class 8 আৰু History আৰু Geography of Assam কি হ'ব অসমৰ History আৰু অসমৰ Geography till class 8 compulsorily শিকোৱা হ'ব প্ৰথমটো কি হ'ল গভৰ্ণমেণ্ট নটিফিকেশ্যন GSS of English আৰু অসমীয়াত পাব্লিছ হ'ব বেংগলী বৰাক ভেলীত আৰু বড়ো লেংগুৱেজত ইন BTR Teaching Assamese language mandatory in every educational institution private হওক গভৰ্ণমেণ্ট হওক সবতে মেণ্ডেটৰী আৰু বড়োলেণ্ড টেৰিটৰিয়েল ৰিজনত কি থাকিব বড়ো এজ এন অল্টাৰনেটিভ থাকিব আৰু হিষ্ট্ৰী জিঅ'গ্ৰাফী অফ আছাম কি হ'ব কম্পালসৰি হৈ পৰিব ক্লাছ 8ৰ বাবে 8লৈকে আপ টু ক্লাছ 8 লিগেল এণ্ড লেণ্ড মেজাৰ্ছ কি লৈছে চাওঁ হওক অল ৰুলছ এণ্ড নটিফিকেশ্যন টু বি ট্ৰান্সলেটেড ইন আছামিজ ইউজিং ইউনিভাৰ্চিটিজ এণ্ড AI
তো কি কৈছে আৰু আগৰ যি পুৰণা ওল্ড ৰুলছ এণ্ড যোনবোৰ নটিফিকেশ্যনছ দিছিলে যে সেইবোৰো এতিয়া কি হ'ব অসমীয়া ট্ৰান্সলেট কৰা হ'ব কাৰ সহায় লৈ ডিব্ৰুগড় ইউনিভাৰ্চিটি এণ্ড গুৱাহাটী ইউনিভাৰ্চিটিৰ সহায় লৈ আৰু কিছুমানত AI আৰ্টিফিচিয়েল ইণ্টেলিজেন্সৰ সহায় লৈ এইবোৰ ট্ৰান্সলেট কৰা হ'ব অসমীয়াত Land sale restricted in selected revenue blocks to those residing for 3 generation exemption for ST, SC and municipal areas. তো কৈছে যে এই মাটি যে কিনা বেচা হয় এইবোৰত এতিয়া কি কৰিব ৰেষ্ট্ৰিক্ট কৰিব 3 জেনাৰেশ্যন কিছুমান সিলেক্টেড ৰেভিনিউজৰ এখন লিষ্ট পাব্লিছ কৰিব সেইবোৰ সিলেক্টেড ৰেভিনিউ ব্লকছ এটা সিলেক্টেড ৰেভিনিউ ব্লকছৰ লিষ্ট পাব্লিছ কৰিব আৰু সেই লিষ্ট মতে যি ঠাইৰ নাম থাকিব ৰেভিনিউ ব্লকছৰ নাম থাকিব তাত মাটি কিনা বেচা ৰেষ্ট্ৰিক্টেড হৈ পৰিব তাৰ মাটি কিনা বেচা ৰেষ্ট্ৰিক্টেড হ'ব আৰু only those people যোনবোৰ মানুহ 3 জেনাৰেশ্যনৰ পৰা হেইটো ঠাইত আছে বা থাকিছে তেখেতলোককহে মাটি কিনা বেচা কৰিব আৰু কোন ঠাইত হ'ব হেয়া কি কৰিব গভৰ্নমেণ্টে তাৰ লিষ্টখন পাব্লিছ কৰিব আৰু এই যোনটো মেজাৰ্ছ কি হলে এক্সাম্পশন মানে কি হলে কিহৰ কাৰ ক্ষেত্ৰত নাখাটিব ST, SC and municipal areasত এই ক্ৰাইটেৰিয়াটো নাখাটিব Survey and heritage protection government to survey the char areas riverine islands sor অঞ্চল সমূহত government কি কৰিব এটা survey কৰিব Satra commission to be set up for protecting the historical sites তো এই সত্ৰ কমিছনো কি হ'ব সেট আপ কৰিব কিহৰ কাৰণে এই যোনবোৰ আমাৰ হিষ্টৰিকেল সাইটস আছে আমাৰ যি ট্ৰেডিশনস কালচাৰ এই কালচাৰৰ যি ইম্পৰ্টেন্ট ঠাইসমূহ এইখিনি সত্ৰ কমিছনৰ দ্বাৰা সত্ৰ কমিছন সেট আপ কৰিব যাতে এইবোৰ প্ৰটেক্ট কৰিব পাৰে অলপ দেৰি আগতে আমি যি সত্ৰৰ চ্যালেঞ্জেছ এণ্ড ইস্যুজবোৰ চাই আহিছিলোঁ তাত আমি সলিউশনত এইটো কথা লিখিব পাৰিম সত্ৰ কমিছন Budget and implementation, state budget will reflect these decisions. Implementation will follow in time-bound manner. তো কৈছে যে এইটো কেনেকৈ ইমপ্লিমেন্ট কৰা হ'ব যেতিয়া আমাৰ ষ্টেটৰ বাজেট বনোৱা হ'ব লাহে লাহে এইবোৰ যোনবোৰ ষ্টেপছবোৰ লৈছে এইবোৰ তাত ইনক্লুড কৰা হ'ব আৰু এইটো টাইম-বাউণ্ড মেনাৰত কি কৰা হ'ব টাইম-বাউণ্ড মেনাৰত ইমপ্লিমেন্ট কৰা হ'ব নেক্সট টু নিউজ চাওকচোন Largest ethnic event of Carbis attract thousands. তো কি হৈছে ৰিসেন্টলি আমাৰ 51st Carbi Youth Festival হৈ গৈছে আৰু এটো কোড হৈছে People's Hall Taralangsu in Difut 51st Carbi Youth Festival হৈ গৈছে এই যে ফেষ্টিভেল হৈছে ইয়াৰনো কিনো ইম্পৰ্টেন্স আছে চাও largest ethnic festival of Carbi community to এইটো যি 51st Carbi Youth Festival কি হয় Carbi community হকলৰ largest festival হয় it promotes their tradition customs artistic talents it features folk performances indigenous games handicrafts and modern artistic expression তেখেতলোকৰ tradition customs culture art তেখেতলোকৰ যি talents আছে artistic talents এইবোৰ তাত কি কৰা হয় প্ৰদৰ্শন কৰা হয় আৰু বিভিন্ন ধৰণৰ নাচ গান ড্ৰেছেছ কাৰ্বি হকলৰ হেয়া indigenous games এইবোৰ তেখেতলোকৰ তাত প্ৰদৰ্শন কৰাৰ লগে লগে বিভিন্ন ধৰণৰ handicrafts and modern and traditional যি fusion সেই fusion বোৰো কি হয় তাত প্ৰদৰ্শন কৰা হয় এই ফেষ্টিভেলটো কমিউনিটি এণ্ড টুৰিজম ইম্পেক্ট নো কি হয় চাওক এই যে ফেষ্টিভেল এনেকুৱা ফেষ্টিভেল পাতলে কি হয় টুৰিষ্ট বাহে এট্ৰেকশন বাহে আৰু টুৰিষ্ট এট্ৰেকশন যেতিয়া বাহে সেই জায়গাটোলে কি হয় বেনিফিটস হয় মানুহসকলৰো ওচৰ পাজৰ মানুহসকলৰো কি হয় নতুন এমপ্লয়মেন্ট স্কোপ আহে আৰু যেতিয়া এমপ্লয়মেন্ট স্কোপ আহে কি হয় সেই ঠাইখনৰ লাহে লাহে ডেভেলপ হৈ উঠে draws thousands of visitors from Northeast India and beyond, encourages regional tourism, intergenerational cultural exchange. So, visitors যেতিয়া আহে নৰ্থইষ্টৰ পৰা আৰু বাহিৰৰ পৰাও আহে তো তাৰ কি হয় সেই জেগাটো প্ৰমোট হয় আৰু জেগাটোৰ সেই ফেষ্টিভেলটোৱে নহয় ওচৰৰ পাজৰৰ ঠাইবোৰো প্ৰমোট হয় ইমান ধুনীয়া ধুনীয়া ঠাই আছে সেইখিনি বিশ্ব দৰবাৰত কি হয় promote হয় আৰু it encourage regional tourism তো tourism can be an economic activity হয় না economic activity হ'ব পাৰে আৰু ইয়াত লোকেল মানুহবোৰে পাৰ্টিসিপেট কৰিব পাৰে যেনেকৈ এতিয়া কাজিৰঙাখনত আমি যদি চাওঁ ওচৰে পাজৰে যিমান মানুহ সকল আছে তো তেখেতলোকে বহুতৰ এনেকুৱা এইবোৰ বিজনেছ আছে হোম ষ্টে বিজনেছ আছে বা সাফাৰীৰ বিজনেছ আছে হাতীৰ বিজনেছ হাতী যে ৰাতিপুৱা যে হাতীত লৈ যে ট্ৰেভেল কৰে তো হেয়া হাতী পোহা হেৰি আছে তো কমাৰ্শিয়েল
এক্টিভিটিজত পাৰ্টিচিপেট কৰে তো এনেকুৱা ইমান ধৰণৰ এটা ইক'চিষ্টেম গঢ়ি উঠে ক'ৰবাত যদি এটা টুৰিজিম প্লেচ যদি প্ৰমোট হয় গ্ল'বেল লেভেলত তো কি হয় এটা ইক'চিষ্টেম বনি উঠে তো সেই এনেকুৱা যদি ফেষ্টিভেল যে কি কৰে তেনেকুৱা ৰিজনেল টুৰিজিম প্ৰমোট কৰাৰ লগে লগে ইণ্টাৰ জেনেৰেশ্যনেল কালচাৰেল এক্সচেঞ্জো প্ৰমোট কৰে আৰু কি হয় ইকনমিক এক্টিভিটি আহে এটা ইক'চিষ্টেম বনি উঠে আৰু এনেকুৱা হোৱাৰ লগে লগে কি হয় সেই ঠাইখনো লাহে লাহে ডেভেলপ হৈ আহে Described as a movement to preserve Karbi heritage in a modern world. তো এই ফেষ্টিভেলে not only promotes to অকল ইকনমি দিশটোৱে নহয় যি কাৰ্বিসকলৰ যি প্ৰেচিয়াছ ট্ৰেডিশ্যনছ যি হেৰিটেজ এইবোৰো কি কয় প্ৰটেক্ট কৰে A platform for unity and cultural pride and tradition amidst changing times. তো এইটো এটা প্লেটফৰ্মো দিয়ে কি মানুহৰ মাজত ইউনিটি কালচাৰেল প্ৰাইড এণ্ড ট্ৰেডিশ্যন প্ৰমোট কৰিবৰ বাবে তো নেক্সটটো আৰ্টিকল চাওঁ আহক ৰিচেণ্টলি এটা কি হৈছে এটা ইনলেণ্ড ৱাটাৰ টাৰ্মিনেল কি হৈছে ইনগ্ৰেট হৈছে তো ক'ত হৈছে এইটো 𝒌𝒑𝒂𝒃 এটা ৰিচেণ্টলি এটা ইনলেণ্ড ৱাটাৰ টাৰ্মিনেল ইনগ্ৰেট কৰা হৈছে আৰু দিছ ৰিভাৰ টাৰ্মিনেল ছেট টু এনহেন্স ট্ৰেড উইথ ভূটান এণ্ড বাংলাদেশ কেনেকৈনো চাওঁ আহক তো কি হৈছে ইউনিয়ন মিনিষ্টাৰ সৰ্বানন্দ সোণোৱাল inaugurated this terminal. Location code is 𝒌𝒑𝒂𝒃 on Brahmaputra National Waterway number 2. Strategic importance ki hoy yar sao 91 km from Gelefu Bhutan and 108 km from Bangladesh border 147 km from Guwahati declared a port of call under PIWT and T between India and Bangladesh port of call mane ki hoy যেতিয়া কিবা এটা পোৰ্ট অফ কল ডিক্লেয়াৰ কৰা হয় তাত কি হয় এই জাহাজবোৰ ৰিফুৱেল কৰিবলৈ বা কাৰ্গো হেণ্ডলিঙৰ কাৰণে কি কৰে এই পোৰ্টবোৰত আহি পিনে ষ্টপ কৰে মানে ইন চিম্পল চেণ্টেন্স যেতিয়া শ্বিপবোৰ আহে তেতিয়া কি হয় এই পোৰ্ট অফ কলত তাতে জিৰণি ল'বলৈ এইটোতে আহে ফুৱেল ভৰাবলৈ ৰিফুৱেল কৰিবলৈ বা কিবা যদি প্ৰব্লেম আছে এইবোৰ ঠিক কৰিবলৈ এনেকুৱা পোৰ্ট অফ কল জেগাবোৰত আহে তো এই যোনটো ৰিচেণ্ট IWT ইনলেণ্ড ৱাটাৰৱে টাৰ্মিনেল ইনগ্ৰেট কৰিছে তাত কি হৈছে এইটো পোৰ্ট অফ কল ডিক্লেয়াৰ কৰা হৈছে ইণ্ডিয়া আৰু বাংলাদেশৰ মাজত ইট ইজ এক্সপেক্টেড টু হেণ্ডেল 1.1 মিলিয়ন টনছ অফ কাৰ্গো এনুৱেলি বাই 2027 এইটো টাৰ্গেট কৰা হৈছে এইটো ইম্পৰ্টেণ্ট এই পইণ্টটো ইম্পৰ্টেণ্ট পোৰ্ট অফ কল ডিক্লেয়াৰ কৰা হৈছে বিটুইন ইণ্ডিয়া এণ্ড বাংলাদেশ আৰু কি 91 km from Gelefu 108 km from Bangladesh and 147 km from Guwahati আৰু কি হয় আৰু ভূটানৰ লগত কি ভূটান আৰু বাংলাদেশৰ লগত আমাৰ ট্ৰেডটো বঢ়াব সিগনিফিকেন্স কি চাওঁ as I said enhances trade with Bhutan and Bangladesh ভূটান আৰু বাংলাদেশৰ লগত আমাৰ ট্ৰেড বঢ়াব ইকনমিক কোঅপাৰেশ্যন বঢ়াব boost regional connectivity and logistic efficiency তো আমি যেহেতু জানো road transportation from roadতকৈ যেতিয়া আমি river দি transportation কৰোঁ বা water transportটো road transportতকৈ বহুত কম হয় cheap হয় তো সেইকাৰণে ইটো ৰিজনেল কানেক্টিভিটিটো বুষ্ট কৰিবই লজিষ্টিক এফিচিয়েঞ্চি আমি কি হয় যি বস্তু আনো যদি আমি ৰিভাৰেদি আনো তো কি হ'ব এই ট্ৰান্সপৰ্টেশ্যন কষ্ট আমাৰ বহুত কমি যাব লজিষ্টিক এফিচিয়েঞ্চি প্লাছ লজিষ্টিক এক্সপেন্সেছ কমি আহিব লজিষ্টিক এক্সপেন্সেছ পাৰ্ট অফ ইণ্ডিয়াছ ব্ৰডাৰ ষ্ট্ৰেটেজি টু ষ্ট্ৰেংথেন সাউথ এছিয়ান ট্ৰেড ভায়া ৱাটাৰৱেজ তো এইটো ইণ্ডিয়াৰ যি ষ্ট্ৰেটেজি হয় সাউথ এছিয়ান কাণ্ট্ৰিজৰ লগত ট্ৰেড ষ্ট্ৰেংথেন কৰাৰ ৱাটাৰৱেজৰ দ্বাৰা ট্ৰেড ষ্ট্ৰেংথেন কৰা এইটো এটা পাৰ্ট অফ দ্য ষ্ট্ৰেটেজি ব্ৰডাৰ গ'লৰ ভিতৰত পৰে সাউথ এছিয়ান কাণ্ট্ৰিজবোৰৰ লগত কি আমি ৰিভাৰ শ্বেয়াৰ কৰোঁ ট্ৰান্স বাউণ্ডাৰী ৰিভাৰ শ্বেয়াৰ কৰোঁ তো তাৰে আমি যদি ৱাটাৰৱেজ ট্ৰান্সপৰ্ট যদি আমি ষ্ট্ৰেংথেন কৰোঁ তেতিয়া এটা আমাৰ এটা কোঅপাৰেশ্যন বায়লেটাৰেল কোঅপাৰেশ্যনৰ স্কোপ বাঢ়ি উঠে আৰু আমাৰ সাউথ এছিয়ান ৰিজনত ইণ্ডিয়াৰ যি প্ৰেজেঞ্চ হয় সেয়াও মজবুত হৈ উঠে কাৰণ আমি অলৰেডি জানো যে চাইনাই কি কৰিছে চাইনাৰ ইনফ্লুৱেঞ্চ সাউথ এছিয়ান ৰিজনত বাঢ়ি গৈছে থ্ৰু BRI তো এইটো এটা ইণ্ডিয়াৰ ইম্পৰ্টেণ্ট ষ্টেপ টু কাৰ্বতকৈ বেছি গুড
মানে ভাল ৱৰ্ড হ'ব লিমিট China's presence in South Asian region এইটো ইমান ইম্পৰ্টেণ্ট নহয় কিমান কি পইচা খৰচ হৈছে ডেভেলপমেণ্ট অফ এ ৱৰ্ল্ড ক্লাছ ৰিভাৰ ক্ৰুজ টাৰ্মিনেল ইন গুৱাহাটী এণ্ড 4 এডিশ্যনেল টাৰ্মিনেল এট চিলঘাট বিশ্বনাথ ঘাট নিমাতী ঘাট এণ্ড গুইজান তো এডিশ্যনেল টাৰ্মিনেলো কি কৰিব বনাব মানে আৰু ৱৰ্ল্ড ক্লাছ ৰিভাৰ ক্ৰুজ টাৰ্মিনেল ইন গুৱাহাটীত বনাব আৰু ইয়াৰ বাবে কি হ'ব আমাৰ টুৰিজম বাঢ়িব ট্ৰেড বাঢ়িব ৰিজনেল কানেক্টিভিটি বাঢ়িব লজিষ্টিক এফিচিয়েঞ্চি হ'ব তো ইনএক্সপেন্সিভ কানেক্টিভিটি ট্ৰান্সপৰ্টেশ্যন হ'ব তো এই বহুত বেনিফিট আছে তো কোন এটেণ্ডিজ আহিছিলে এয়া নেক্সট টু নিউজ চাওঁ হওক দীপৰ বিলছ ফিছ ডাইভাৰ্চিটি এবাণ্ডেন্স সিভিয়াৰলি এফেক্টেড বাই পলিউশ্যন The water body has undergone radical changes in the face of growing pollution for years, while the city's municipal solid waste has been dumped close to its vicinity for 2 decades, untreated sewage discharge through the several natural channels to its polluting the wetland. So, this article is Deepor Bilor pollution or oporot hoy. So, yat ki koise je Deepor Bill ji water body radical changes. বহুত টাইমৰ পৰা বহুত দ্ৰুত গতিত চেঞ্জ হৈছে কিয় আহিছে আমাৰ সিটিৰ গুৱাহাটী সিটিখন আছে দীপৰ বিলৰ ওচৰত ডট সিটিৰ পৰা গোটেই সলিড ওয়েষ্টবোৰ কি কৰা হয় দীপৰ বিলত ডাম্প কৰা হয় আৰু কি কৰা হয় আৰু আনট্ৰিটেড সুৱেজ ৱাটাৰ ডিচাৰ্জ কোড কৰা হয় নলাৰ নৰ্দমাৰ পৰা যি আনট্ৰিটেড সুৱেজ ৱাটাৰবোৰ কোড ডিচাৰ্জ কৰা দীপৰ বিলত ডিচাৰ্জ কৰা হয় আৰু সিভিয়াৰ নেচাৰেল চেনেলছ দীপৰ বিলৰ যি natural channels মানে ৰিভাৰ্ছ সৰু সুৰা ৰিভাৰ্ছ অব পানী আহে যি তাৰ পৰা পানী আহে সেইবোৰতো কি কৈছে জাবৰ পেলোৱাৰ বাবে সেইবোৰেও দীপৰ বিললৈ জাবৰ অনা হৈছে তাৰ বাবে কি হৈছে চাওঁ হওক pollution crisis in Deepor Bill Assam declining fish diversity and livelihood impact significant drop in fish yield and some local fish varieties extinct to ki hoise iman jabor juthore nohoy untreated sewage water chemicals এইবোৰ থাকে তো সেই কাৰণে কি হৈছে যি ফিছৰ মাছৰ যি পপুলেশ্যনটো কমি আহিছে আৰু কিছুমান ইভেন লোকেল ফিছ ভেৰাইটিজ দীপৰ বিলত এক্সটিংক্ট হৈ গৈছে একেবাৰে নাইকিয়া হৈ গৈছে আৰু কি হৈছে এই দীপৰ বিল যি এৰিয়া হয় এটোত কি হয় বহুতো ফ্যামিলিজ লাইভলিহুডৰ কাৰণে ডিপেন্ডেন্ট মাছ মাৰে তো এই মাছই সকলো এটা লাইভলিহুড থ্ৰেট হৈছে তো এইটো কাৰণে কি হ'ব লাইভলিহুড থ্ৰেট হলে কি হ'ব আনএমপ্লয়মেন্ট বাঢ়িব আনএমপ্লয়মেন্ট বহাৰ লগে লগে পভাৰ্টি আৰু এডুকেশ্যন লৰা ছোৱালীক যি এডুকেশ্যন দিয়াৰ পৰা আৰম্ভ কৰি হেল্থৰ পৰা আৰম্ভ কৰি সকলো পেৰামিটাৰ্ছ কি হয় লাহে লাহে ডিক্লাইন হৈ আহে সেই পেৰামিটাৰ্ছবোৰতো এফেক্ট পৰে around 800 fishing families facing in livelihood threats তো এই ফ্যামিলিবোৰ কি হৈছে নিজৰ যি লাইভলিহুড যি প্ৰফেশন জীৱিকা নিৰ্বাহত তাতে কি হৈছে প্ৰবলেম হৈছে আৰু কি হ'ব এটো হোৱাৰ লগে লগে ফ্যামিলিৰ বেলেগ যোন ষ্টেণ্ডাৰ্ড অফ লিভিং সকলো কমি আহে Major pollution sources ki sahok eta to kolwe municipal solid waste dumping near the wetland for 2 decades so last 2 decades or ba ki hoise municipal or ji solid waste tate dump kora hoy untreated sewage discharge from Mora Bhorolu Bokhisto Bahini channel Kalmoni river to ebur opora ki hoy untreated sewage water ahe সুৱেজ ডিচাৰ্জ আমি যদি গুৱাহাটী যাওঁ আমি যদি মৰা ভৰলৈ এখিনি যদি আমি দেখো তেতিয়া আমি নিজে দেখিম যে কিমান লেতেৰা হয় ৰাইট কিমান লেতেৰা এইবোৰ সব গৈ কোড হয় সেই দীপৰ বিল নামৰ সেই ধুনীয়া জেগা ৱেটলেণ্ডখনত সব তাতে ডাম্প হয় প্লাষ্টিক পলিউশ্যন worsening the seasonal water level changes তো ইমানেই বেছি প্লাষ্টিক পলিউশ্যন হৈছে যে water level হেতুটো water level changes তাতো কি কৰিছে প্ৰবলেম কৰি তুলিছে air pollution due to garbage burning near the dumping site কি হৈছে আৰু জি হেৰিটো পেলাই আৰু দীপৰ বিলৰ কিনাৰে গাৰ্বেজ কমাবলে জি জ্বলোৱা হয় তাৰ বাবে কি হয় জি ধোঁৱা ওলাই তাৰ বাবেও কি হয় এই দীপৰ বিলৰ যি এটমস্ফিয়াৰ এটো প্ৰদূষিত হৈ পৰে প্ৰদূষিত প্লাস পয়জনাছ হৈ পৰে তাৰ বাবে কি হয় তাৰ যি মাছ চাছ আছে মাছ চাছৰ লগতে যি চৰাইবোৰ আহে দীপৰ বিলত বহুতো পৰিভ্ৰমী চৰাই আহে মাইগ্ৰেটৰী বাৰ্ডছ আহে তো সেইবোৰৰ অহাটো বহুতো এফেক্ট হৈছে
এনভাইৰনমেণ্টেল ইম্পেক্ট চাওক ৱাটাৰ হাইলি পলিউটেড ইভেন কেটল এভইড ড্ৰিংকিং ইন ইভেন কৈছে কেটেলবোৰো পোহনীয়া জীৱ জন্তুও সেয়া পানী নোখোৱা হৈছে ইমানেই বেছি পলিউটেড হৈছে ডিক্লাইনিং ৱাইল্ড লাইফ প্ৰেজেন্স ফিউৱাৰ ভিজিটছ ফ্ৰম ৱাইল্ড এলিফেণ্টছ এই ৱাইল্ড লাইফ যি প্ৰেজেন্স ৱাইল্ড এলিফেণ্টছ যি পানী চানী খাবলৈ আহিছিলে সেয়াও কমি গৈছে হাই alkaline and low dissolved oxygen in water as per PCBA studies to কি হৈছে যেতিয়া অক্সিজেন কমি আহে পানীত কি হয় যেতিয়া অক্সিজেন পানীত কমি আহে তেতিয়া পানীত থকা প্ৰাণীবোৰ মৰি যায় বা পপুলেশ্যন লাহে লাহে কমি আহে তো যেহেতু অক্সিজেন এচিডিক ইমান বেছি এলকালাইন হৈছে ইমান বেছি হৈছে তাৰ বাবে কি হৈছে আৰু লো ডিজলভ অক্সিজেন পানীত থকা অক্সিজেন কমি আহিছে সেইকাৰণে কি হৈছে পানীত থকা মাছৰ যি পপুলেশ্যন সেয়াও কমি আহিছে আৰু সেইকাৰণে যি মাছৰ যি ডাইভাৰ্চিটি আছে ভেৰাইটিজবোৰ লাহে লাহে কিছুমান এক্সটিংক্টে হৈ গৈছে লিগেল পলিচি এণ্ড কনচাৰ্নছ NGT এণ্ড নেশ্যনেল গ্ৰীণ ট্ৰিবিউনেল এণ্ড গুৱাহাটী হাইকোৰ্ট ষ্ট্ৰিকচাৰ্ছ ইগন'ৰ্ড এই NGT আৰু গুৱাহাটী হাইকোৰ্টে যি ফ'ল' কৰিবলৈ ৰুলছ ৰেগুলেশ্যন দিছিলে ন'টিছ দিছিলে সেইবোৰ ইগন'ৰ কৰা হৈছে আনপ্লেন আৰ্বানাইজেশ্যন ইমান গুৱাহাটীখন ইমানেই আনপ্লেন ছেটেলাইট টাউনছৰ পৰা ধৰি পিনাই ওচৰে পাজৰে ইমানেই বেছি আনপ্লেন আৰ্বানাইজেশ্যন হৈছে তাৰ বাবে কি হৈছে ৰিয়েল আনপ্লেন আৰ্বানাইজেশ্যন এণ্ড ৰিয়েল ইষ্টেট বুম এনক্ৰোচেছ দ্য ৱেটলেণ্ড তো ৱেটলেণ্ডৰ যোনবোৰ মাটি আছে ওচৰৰ পাজৰে মাটি আৰম্ভ কৰি এইবোৰ এনক্ৰোচ কৰিব লৈছে তাৰ বাবে কি হৈছে আৰু সেইবোৰ কিয় কাৰণে হৈছে ইমানেই বেছি পপুলেশ্যন বাঢ়িছে আৰু মেইন চিটিৰ আঁতৰে যি আৰ্বানাইজেশ্যন হয় এইবোৰ আনপ্লেন আৰ্বানাইজেশ্যন হয় আৰু তাৰ বাবে ৰিয়েল এষ্টেট বিজনেছো বাঢ়ি হৈছে আৰু মানুহে য'তে ত'তে মাটি লৈ ঘৰ বনাব ধৰিছে ইনফ্ৰাষ্ট্ৰাকচাৰ এক্সপানশ্যন ৰোড এণ্ড ৰেলৱেজ ফাৰ্ডাৰ থ্ৰেটনিং দ্য ইক'চিষ্টেম তো ৰোড ৰেলৱে যেতিয়া বনোৱা হয় তেতিয়া কি হয় মাটি লাগে হয়নে আৰু কেতিয়া কি হয় এই ধৰণৰ ৱেটলেণ্ডবোৰৰ কিনাৰৰ মাটিবোৰ লোৱা হয় আৰু তাৰ বাবে কি হয় ইট অলছ' থ্ৰেটেন দ্য ইক'চিষ্টেম কনজাৰ্ভেশ্যন এফৰ্টছ লোকেল অৰ্গেনাইজেশ্যনছ লাইক দীপৰ বিল সুৰক্ষা মঞ্চ এইটো এডভকেটিং ফৰ প্ৰটেকশ্যন এইটোৰ এক্সাম্পল কেতিয়াবা আমি দিব পাৰোঁ দীপৰ বিল সুৰক্ষা মঞ্চ এইবোৰ মানে প্ৰটেকশ্যনৰ কাৰণে ডিফাৰেণ্ট ষ্টেপছ লৈছে কমিউনিটি ক্লিন আপ এফৰ্টছ কি লৈছে দীপৰ বিল সুৰক্ষা মঞ্চ গঠন কৰা হৈছে কমিউনিটি ক্লিন আপ এফৰ্ট লোৱা হৈছে ডিউৰিং ৱৰ্ল্ড ৱেটলেণ্ড ডে ৰিমুভিং প্লাষ্টিক ৱেষ্ট ফিচাৰমেন এণ্ড এক্টিভিষ্ট আৰ্জিং গভৰ্ণমেণ্ট ইণ্টাৰভেনশ্যন এণ্ড ছাষ্টেইনেবল কনজাৰ্ভেশ্যন তো এইবোৰ বিভিন্ন ধৰণৰ কনজাৰ্ভেশ্যন এফৰ্টছ লোৱা হৈছে তো লাষ্ট নিউজটো হ'ল এয়া ৰিচেণ্টলি আলি আই লৃগাং ফেষ্টিভেল চেলিব্ৰেট কৰা হৈছে আৰু আলি আই লৃগাং কাৰ ফেষ্টিভেল মিচিং ট্ৰাইবৰ ফেষ্টিভেল আৰু এই ফেষ্টিভেল কিহৰ লগত জড়িত এগ্ৰিকালচাৰৰ লগত জড়িত এইটো প্ৰিলিমছ পাৰ্চপেক্টিভৰ কাৰণে ইম্পৰ্টেণ্ট আলি আই লৃগাং ফেষ্টিভেল কোনে চেলিব্ৰেট কৰে মিচিং ট্ৰাইবে চেলিব্ৰেট কৰে আৰু এইটো এগ্ৰিকালচাৰৰ লগত জড়িত আৰু কাল্টিভেশ্যন ছিজন ৰিচুৱেলছ তো কাল্টিভেশ্যন কৰাৰ আগতে এই আলি আই লৃগাং এই ফেষ্টিভেলটো মনোৱা হয় ইয়াতে পূজা চূজা কৰা হয় সেয়া তো এয়া হ'ল আজিৰ ডিছকাশ্যন ইয়াতে সমাপ্ত হ'ল আৰু আপোনালোকক যদি ইয়াৰ PDF বা অসম গভৰ্ণমেণ্টৰ আন কোনো এক্সামৰ বাবে আপোনালোকক যদি ফ্ৰী গাইডেন্স বা ফ্ৰী মেটেৰিয়েলছৰ প্ৰয়োজন আপোনালোকে তলত দিয়া ডেছক্ৰিপশ্যন বক্সৰ টেলিগ্ৰাম চেনেলৰ লিংকটোত ইয়াতে খতম কৰে আজিলৈ ইয়াতে সমাপ্ত থেংক ইউ ফৰ লিছনিং